নিশ্চয়কৈ আজি নৱবৰ্ষৰ ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিন প্ৰথমতেই আপোনালোকৰ চেনেলৰ জৰিয়তে অসমবাসী ৰাইজক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই নৱবৰ্ষৰ প্ৰথম দিনটোতে আমি প্ৰত্যেক বছৰৰ দৰে এই বছৰক আমাৰ এইবাৰো চান্দুবি উৎসৱ আয়োজন কৰা হৈছে আমি এইবাৰৰ এইটো 14তম আমাৰ চান্দুবি উৎসৱ আজিৰ পৰা 14 বছৰ আগতে আমাৰ এই অঞ্চলৰ ৰাইজৰ সহযোগত বিশেষকৈ আমাৰ ৰাভা জনগোষ্ঠী আৰু অন্যান্য জনগোষ্ঠী লগতে আমাৰ বাৰ্চু আৰু যি মহিলা পৰিষদ যি আমাৰ ৰাভা অটোনমাছ কাউঞ্চিল সকলোখিনি লগ লাগি পেলাই আমাৰ এই চান্দুবি উৎসৱৰ প্ৰথম পৃষ্ঠপোষকতা কৰা হয় আজিৰ পৰা 14 বছৰ আগত আৰু আজি 14তম ইয়াৰ চান্দুবি উৎসৱ প্ৰত্যেক বছৰে লাখ লাখ পৰ্যটক ইয়াতে আহে আৰু তেওঁলোকে আহি পেলাই আনন্দ ফূৰ্তি পায় কিয়নো আমাৰ ইয়াতে চান্দুবি উৎসৱত আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক সাজপাৰ যিবিলাক খাদ্য সম্ভাৰ আৰু বিভিন্ন যিবিলাক আহিলা থাকে সেইবিলাকৰ ইয়াতে প্ৰদৰ্শন কৰা হয় আৰু ইয়াতে আহি পেলাই সকলোৱে এটা নতুন এটা শিকি যাব পাৰে কিয়নো চহৰীয়া পৰিৱেশত পৰা আঁতৰি পেলাই ইয়াতে আমাৰ এটা গ্ৰাম্য অঞ্চল আৰু লগতে আমাৰ জাতি বিভিন্ন জাতি জনগোষ্ঠীৰ তেওঁলোকে প্ৰাকৃতিকভাৱে নিৰ্মাণ কৰা যিবিলাক সামগ্ৰী এই সামগ্ৰীবিলাক ইয়াতে দেখি পেলাই তেওঁলোকে নিজে আনন্দিত হয় আৰু আপোনালোকে যদি দেখে যে যিবিলাক য'ত যি আমাৰ ষ্টল নিৰ্মাণ কৰা হৈছে বা গেট বা আমাৰ মেইন মুখ্য কাৰ্যালয় সেই সকলো কাৰ্যালয়বিলাক আমাৰ স্থানীয় ইয়াতে উৎপাদিত হোৱা বা বেট খেৰ এইবোৰৰ পৰা এয়া নিৰ্মাণ কৰা হৈছে আৰু তাৰ পৰা এটা সুকীয়া এইটো এটা সুকীয়া এটা কিয়নো অন্য যিবিলাক ফেষ্টিভেল দেখা যায় বিভিন্ন ধৰণৰ আৰ্টিফিচিয়েলো ইউজ কৰা যায় কিন্তু ইয়াতে এটাও আৰ্টিফিচিয়েল নাথাকে চবখিনি সূক্ষ্মভাৱে নেচাৰেলি কৰা যায় আৰু সেইটো কাৰণে ৰাইজে সেই অত্যন্ত ভাল পায় মই আশা কৰিছোঁ যে আমাৰ পৃথিৱীত এনেকুৱা হ্ৰদ বিৰল যে ব্ৰহ্মপুত্ৰৰ পৰা উৎপাদিত হোৱা হ্ৰদ এটা আৰু সেইটো কাৰণে আমাৰ অসমবাসী ৰাইজে অকল পলাকবাৰী সমষ্টিবাসী ৰাইজে নহয় অসমবাসী ৰাইজে ইয়াৰ চান্দুবিক লৈ গৌৰৱ কৰিব লাগে আৰু লগতে ভাৰতবৰ্ষৰ ৰাইজেও গৌৰৱ কৰিব লাগে কিয়নো পৃথিৱীত এনেকুৱা হ্ৰদ পাবলৈ বিৰল মই আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ ৰাইজক আমাৰ এই চান্দুবি উৎসৱত সহযোগিতা কৰাৰ কাৰণে আৰু ইয়ালৈ আহিবলৈ আহ্বান জনাইছোঁ